এগৰাকী মহিলা মৃত্যু হৈছিলে। আমি খবৰ পোৱা নাছিলোঁ। 6 তাৰিখে মোক গাঁও প্ৰধানে খবৰ দিলে যে এনেকৈ মানুহ এগৰাকী ঢুকাইছিলে তেওঁলোকৰ গাঁৱত, পিঠাখোৱা গাঁৱত, আৰু সংস্কাৰ নকৰাকৈ তেওঁক পুতি থোৱা গ'ল। মানে সময় সুবিধা তেওঁলোকে খবৰো নিদিলে ঘৰৰ মানুহে। খবৰ পোৱাৰ লগে লগে আমি সেইখিনি বস্তু ৰিপৰ্ট কৰিলোঁ। তাৰপিছত ৰিপৰ্ট কৰাৰ পিছত যিহেতু আমাৰ হিন্দু ৰিচুৱেলছৰ মতে তেওঁৰ সংস্কাৰ নহ'লে, সেইটো কাৰণে এতিয়া আকৌ ডিচেণ্টাৰ কৰিবলৈ আমি অৰ্ডাৰটো পালোঁ যোৱাকালি ডিষ্ট্ৰিক্ট কমিশ্যনৰ পৰা। এতিয়া সেইমতে আমি ডিচেণ্টাৰ কৰি বডিটো উলিয়াই এজ পাৰ ৰুল আমি প'ষ্টমৰ্টেমৰ কাৰণে পঠিয়াম। তাৰপিছত সংস্কাৰ কৰি পেলাই শেষ কৰা হ'ব কাৰণে। হয়, 6 তাৰিখে ৰাতি জনোৱা হৈছিলে। 7 তাৰিখে আমি পুলিচক জনা হ'ল। জনোৱাৰ পিছত সেইখিনি আমাৰ ৰিপৰ্টিঙৰ অলপমান কাম থাকে। কাম কৰি পেলাই যিহেতু বিফৰ ছানছেট আমি কৰিব লাগে, সেইকাৰণে যোৱাকালি ৰাতি অৰ্ডাৰটো পাই আজি আমি ৰাতিপুৱা আহিছোঁ। হয়, আজি আহি পেলাই মই যেতিয়া যোৱাকালিও যোনখিনি কথা গম পাইছোঁ, গাঁও প্ৰধানে কোৱা মতে তেওঁকো নজনালে, আৰু আজি মই ঘৰৰ মানুহৰ লগতো কথা পাতিলোঁ, তেওঁলোকক সোধা হৈছে যে তেওঁলোকে কিয় নজনালে। তেওঁলোকে ক'লে যে যিহেতু মানুহ বহুত কম আছিলে, তেওঁলোকে গাঁও প্ৰধানক নজনালে, এডমিনিষ্ট্ৰেশ্যনকো নজনালে, সেইটো কাৰণে এইটো ঘটনা ঘটিল বুলি ভাবিছোঁ। হয়, প'ষ্টমৰ্টেম কৰা হ'ব, কাৰণ যিহেতু এইটো এক মানে প্ৰপাৰ প্ৰচেছত হেৰি নহ'লে, বাৰিয়েলটো নহ'লে, ক্ৰিমিশ্যন নহ'লে, সেইটো কাৰণে এতিয়া আমাৰ অফিচিয়েল যোনখিনি প্ৰচিডিয়াৰ সেইখিনি আমি ফ'ল' কৰিব লাগিব। সেইটো কাৰণে এইটো প'ষ্টমৰ্টেমত যাব। মানুহখিনি বহুতখিনি জমা হৈছে, তেওঁলোকেও সহায় কৰিছে, আৰু গাঁৱৰ মানুহখিনি গোটেইখিনি ইয়াতে আছে। মানে এনেকুৱা সমাজত হ'ব নালাগে, কাৰণ আমাক খবৰ দিলে আমাৰ বহুতখিনি আমি হেল্প কৰিব পাৰোঁ। যদি কোনোবা এটা ফেমিলিয়ে নোৱাৰে নিজেই কৰিবৰ কাৰণে, আমি মানে আমাৰ সমাজখনৰ মানুহো ওলাই আহিব লাগে এইখিনি হেল্প কৰিবৰ কাৰণে, এনেকুৱা যাতে ফিউচাৰত নহয় সেইটোৱে আশা কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।